Finally, আমাৰ অসমৰ এজন ব্লগিংৰ গুৰু আৰু এতিয়া বাকী ভালে চলি আছে একদম চলি আছো যেন তেন এতিয়া আমি আহি শিৱসাগৰ লগ পাইছো এতিয়া ঘূৰি যাওঁতে আমি একেলগে যামগৈ যাম একদম লখিমপুৰ শিৱসাগৰৰ পৰা সো বেলেগ বেলেগ বস্তু দেখুৱাই দেখুৱাই গৈ থাকিম কিবা কিবি লৈছে 282 আৰু 82 চলজনে বহুত বেছি লাজ কৰিছে নমস্কাৰ ককাই এবাৰ নামটো কৈ দিবা গৌৰৱ সিহঁতক মই মানে ৰাস্তাটো দেখুৱাই দেখুৱাই আনি আছো কিন্তু আনি থাকোঁতেও কি হৈছে আমাৰ দুটা প্ৰাণী সদায় নাইকিয়া হৈ হৈ যায় দেখুৱাই আছো ৰব ৰব কি হল মানে কি হল কি অকল হেৰাই থাকো যে কি হব এনেকে হলে মানে ভাই কি হব ৰে আজিকালি আইফোন লোৱাৰ কিছুমান চিষ্টেম আছে মনোজ ভাই প্ৰেমিক আহি উপস্থিত মৰম কি কবা হৈ তুমি ভাবিছা নেকি অকল তোমাৰ ডাঙৰ ডাঙৰ ফ্ৰেণ্ড বিলাক আছে উলিয়াইছা এইবিলাক দেখিছা কি কবা গুলি নে জুই থেংক ইউ তো এইখন হৈ গ'ল মনোজ ভাই বাইক আৰু এইখন সিহঁতৰ লগত অহা ল'ৰা দুটাৰ আৰু আমাৰ খন হ'ল এইখন চাওক সেইখন এখন এইখন এখন এইখন এখন বেলেগ বাইক আহি ভৰ্তি হৈ গৈছে কাৰণটো হ'ল যে কি মানুহ আহি আছে আমাৰ মনোজ ভাই আছে যিহেতু চ' লগ পোৱাটো মেইন মানুহৰ আৰু সকলোতকৈ একদম মৰম লগা ল'ৰাটো হৈ গ'ল এইটো ভাইটি নামটো কবা এবাৰ দৰ্পণ বুলি কয় বঢ়িয়া তো চব মানুহবিলাক চশমা নিপিন্ধাকে আছে কোনোবা আছে জানো পিন্ধিছে নেকি পিন্ধিছে নেকি পিন্ধিছে নেকি চশমা কিন্তু মই চশমা পিন্ধি আছো কাৰণ হ'ল যে কি অলপ বেলেগ কাৰণ মই কথা এটা অকমান মিহিকে কবলৈ ভাবিলো সিহঁতি উৎপাত কৰি দিলে এইফালে আছে আমাৰ অসমৰ ডাঙৰ জনপ্ৰিয় একদম বৃহৎ পইচা দিবলৈ মোৰ টেনচন নাই কিন্তু টকাহে দিব নোৱাৰিম মই মানে সেয়া টকাটো টকা এইবোৰ খুচুৰা পইচা চইচাবোৰ দি দিব কিন্তু থাক টকাটো দিব নোৱাৰিব টকা দিবলৈ হ'ব একো নাই সকলোৱে চাব মৰম দিব এফালে আমাৰ ডেকাকো মৰম দিব ডেছক্ৰিপশ্যনৰ লিংকটো থাকিব ধন্যবাদ নুজ ভাই মানে একদম আজিকালি বহুত মানুহৰ লগত ভিডিঅ' চিডিঅ' বনাই থাকে চ' মই সুধিব বিচাৰিছোঁ কেইদিনমানৰ যে ছোৱালীজনী দেখিছিলোঁ বিৰাট মৰম লগা ছোৱালী ছোৱালীজনীৰ নামটো কি আছিলে পখিলা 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 মানে পাখি তাই খবৰ ভালেই নে ভালে মই আজিলে কিন্তু কথা চথা পতা নাই কিন্তু দেই আহিলে মানে ওপৰতে মোক বেঙেনাটো দিবৰ কাৰণে অলপ মৰম চেনেহৰ মাজে মাজে আমি আলোচনা কৰিব বিচাৰিছো এচা মত কৰো আগে টকলো জান লে লাগা তোমাকা ঠিক হে ইতনা প্যার সে বাত কৰো হাউ তো সমজ না চাহিয়ে জব তো বড়ে বাত কটা হে নদীৰ পানী শুকাই যায় তৰা বা আকাশৰ বা এনেকুৱা বস্তু তুমি দিলে ঠিক আছিলে কিন্তু এইটো ভুল হৈছে ভুল হৈছে ভুল হৈছে এইটো মৰমটো কমি গৈছে বেলেগ কাবলৈ বাঢ়িছে নি আৰু ইমানেই দেৰি হৈ গৈছেগে আমি ঘৰ পাওঁতে চাগে আজি কিমান সময় হ'ব ঠিক নাই আমি গোগামুখতে ৰখিম ডেকা হ'ল বুলি এইটো কথা নহয় মই আগৰ ভিডিঅ'টো কৈছো যে ল'ৰা হওক ছোৱালী হওক এইখিনি কথা একদম গুৰুত্ব দিব লাগে প্ৰায় সন্ধিয়া সময়ত ঘৰ সোমোৱাটো উচিত
কারণ আজিকালি দিনকাল মানুষের ভাল নয় কত কি হয় কোনেও নজানে গতি মানে ভাল লওয়া গতিকে সুকালে সুমাম এইখানে ভাড়াহি পাই গলি এখানে মো ভাত নাখাও একদম মজাকে বনায় দিছে মাংস চাংস এফালে আমার গোটে কেজন মানুষ বহি গেছে মনোজ ভাই কিন্তু তোমার আমি পানি দিয়া ভাত খাবই লাগবে এদিন নয় এদিন যাম কিন্তু আক ইয়েস মনোজ ভাই পয়তা ভাত যদি কোনোবাই খোৱা নাই গান ধরি জানে পয়তা ভাতর লগত খাবা কই দেখো বাকি তো গাই দে ওয়া গরম মাছর পুরা সুলা মাত্র সুলা মাছ কি এ কোয়া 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 বিজমে মতলব কই আকে একদম ইতনা খারাপ কর দেনা না তুমি কি ওয়াটা হে বিজমে বলো মনোজ ভাই বলো লগত সুলা খাবা বলো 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 জলদি বলো যাবা পয়তা ভাত খাম পড়াও কমিবো হ্যাঁ হ্যাঁ ইয়া ওরিয়া তো আমি এটা পটাপট খাও আর সাও একদম মজাকে ডাল চালি দি ফিটিং কই দিলে আৰু আমাৰ এই টিকলুটোৰ ফাদাৰটো হৈছে এইটো মানে মানুহটো ধন্যবাদ নাছিলে আহি পালেই আমি যাম বুলি গম পায় তো মানুহজনকো ধন্যবাদ দিছো লগ চক পাই থাকিলো থ্যাংক ইউ মোৰ পিনৰ পৰা আকৌ লগ পাম বুলি তো কেতিয়াকে যাব আমাৰ এফালে মানে যাবতো লাগিব চাগে যাম পিনে গৈ যাব লাগিব যেতিয়া যায় মনতে খবৰ কৰিব আমাক খুচলি খুচলি তো মই মই ৰাখিবই নে হয় নে দাদা হেই মই বিগ ফেন দে সেলফি বিগ ফেন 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 ব্রাদার বিগ ফেন হেই মোৰ ফেন আছে সাবো দে প্ৰকাশ নাৰ অফিচিয়াল বুলি দে মোৰ এটা আছে দাদা ফটো কৰি মাইলো ফটো কৰি মাইলো এটো ৰাখি দিছো দে আছে অ ঠিক আছে নাম হৈ আছে ই ভয়তে কি হৈছে বুলি ভাবিছে বেটা গুলি বুলি এবালে আকো তো ভাত পানি খাই আমি আজৰি হৈ গলো আৰু এতিয়া আপোনালোকে চাওক আন্ধাৰ হবলৈ সময় হৈ গৈছে আৰু বেলি বুলিবলৈ একদম নাই পুৰা ডাউন হৈ গ'ল কিন্তু আমি ইয়াত ৰৈ থাকিলে নহ'ব আমি এতিয়া যাব লাগিব গুগামুখ ঘৰে যাব লাগিছিলে কিন্তু আজি ঘৰ গৈ নাপাওঁগৈ কাৰণ এতিয়া সময় বহুত বেছি হৈ গ'ল ছটাই বাজিলে ঘামি চামি অৱস্থা এটা হৈ গৈছে আৰু মনোজ ভাই ঐ লাষ্ট আমি এতিয়া গৈ থাকোঁ লগ পাম কিয় নাপাম একেলগে বগীবিল পাৰ হৈ যাম চুকা ভাত একদম একদম লাষ্ট ফিনিচিং এটা বেলেগত দি আছো আজি ভিডিঅ'টো এখনতে এতিয়া আমি ইয়াৰ পৰা বিদায় দিওঁ আৰু বলক বলক দেৰি হৈ যাব নহয় এতিয়া আমি একদম বহুত দেৰিকৈ পামগৈ আকৌ ভাইটি কেইটামান আহি ৰখি আছিলে মানে যাব লাগিব সিহঁতৰ ঘৰত তো আমাৰ ইফালে বহুত দেৰি হৈ আছে মাহঁতে বোলে কিবাকিবি বস্তু বনাই সব ৰেডি হৈ আছে এফালে মনোজ ভাই এফালে আমাৰ সকলো মানুহবিলাক বস্তু আহি ফিটিং হৈ গৈছে মৰম লগা ভাইটি কেইটামানে আনি একদম সোমোৱাই দিলেহি খাব লাগে আৰু যাব লাগে ইয়েছ আমি খাই বৈ আজৰি হৈ গলো সেইফালে দাদাক বহুত বহুত ধন্যবাদ দিছো আৰু বহুত ধন্যবাদ দিছো প্ৰথমবাৰ কাৰণে আহিলো একদম পটাপট খালো এতিয়া জলদি যাব লাগে আৰু দেই বেয়া চা নাপাব ঈদৰ শুভেচ্ছা থাকিল আপোনালোকলে ৰাস্তাৰ ৰখি আমাক আনি বহুত বস্তু খোৱালে আৰু গোটেইকেইটা পোৱালিক একবাৰ চাই লওক ভালকে পঢ়িবা ইউটিউবৰ লগত জড়িত হৈ থাকা কিন্তু একদম পঢ়াটো মেইন চবকে চ' চবকে বাই বাই দিছো বাই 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 এতিয়া চবকে ৰাস্তাত লগ পাইছোগে আহি আহি আমি পাই গ'লোহি বগীবিল ব্ৰিজৰ ওপৰত আৰু মনোজ ভাইহঁত ক'ব এটা থাকি আহিলে ফোন মাৰি আছো ফোনো ৰিচিভ কৰা নাই কাৰণ বাইক চলাই আছে সি পৰমাহঁতৰ ঘৰত গৈ বহুতেই বেছি ভাল লাগিলে ভণ্টি দাদা কিনো কৈ থাকিম সকলোকে ভিডিঅ'টোৰ জৰিয়তে বহুত বহুত ধন্যবাদ দিছোঁ সকলোকে মাতি থৈ আহিছোঁ আহক লখিমপুৰ আমিও দেখুৱাম জেগাবিলাক কি কি আছে ন লখিমপুৰত আৰু নিজেও চাবলৈ চেষ্টা কৰিম আহি পাই ডাইলগটো শুনা নোযোৱা নেকি ৰৈ ৰৈ আমনি লাগি গৈছে তোমালোকে Bye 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 dance khatam bye bye, bye, bye.